হেল্ল' ফ্ৰেণ্ডছ, মই আজি বনাই আছোঁ আটাৰ বিস্কিট। এইকাৰণে মই লৈ লৈছোঁ 1 কাপ আটা। সেই কাপেৰে মই চেনি লৈছোঁ, চেনি পাউডাৰ লৈছোঁ মই 1/2 কাপ, আৰু ৰিফাইন অইল লৈছোঁ 1/2 কাপতকৈ অকণমান বেছি। গোটেইখিনি ভালদৰে আটাৰ দৰে মাৰি লৈছোঁ। মাৰি লৈ কিনে এনেকৈ মই সৰু সৰুকৈ বিস্কিটৰ এনেকুৱা শ্বেপ দি দিছোঁ। তাৰপিছত এখন ট্ৰেত অকণমান গেপত মই বস্তুখিনি পাতি দিছোঁ। এটা OTG মই 5 মিনিটৰ কাৰণে প্ৰিহিট কৰি লৈছিলোঁ। 180 ডিগ্ৰীত মই 25 মিনিটৰ কাৰণে বেক কৰি ল'ম। বেক কৰি দিলেই মোৰ ৰেডি হৈ গ'ল আটাৰ বিস্কিট।